জয়হাগৰ বিস্ফোৰণৰ তদন্ত অব্যাহত আছে বিস্ফোৰণৰে জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে শিৱহাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱা ব্যক্তিজনৰ নাম হিতেশ বৈশ্য উদালগুৰিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লোকজনক হিতেশে আলফা স্বাধীনৰ পৰা ধন লৈ পল্লৱ জ্যোতি গগৈলৈ প্ৰেৰণ কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু 24 ডিচেম্বৰত পল্লৱ জ্যোতি গগৈ আহত হৈছিল আৰক্ষীৰ এনকাউণ্টাৰত তাৰ পিছতেই এই হিতেশ বৈশ্য নামৰ লোকজনৰ নামটো উচ্চাৰিত হৈছিল আৰু অৱশেষত উদালগুৰিৰ পৰা হিতেশ বৈশ্যক গ্ৰেপ্তাৰ কৰিছে শিৱসাগৰ আৰক্ষীয়ে